हेलो स्टूडेंट्स मैं रिहान और आज এই ভিডিওত মই তোমালোকক ক্লাস 6 মানে ষষ্ঠ শ্ৰেণীৰ ইতিমধ্যে যি সমূহীয়া পৰীক্ষা হৈ গল 2025 চনৰ সেই সমূহীয়া পৰীক্ষাৰ তোমালোকৰ অসমীয়াৰ প্ৰশ্নখন মই লৈ আহিছো এই ভিডিওত মই অসমীয়াৰ প্ৰশ্নখন দি দিম এখন চাব পাৰা তোমালোকে ঠিক আছে তোমালোকে 2026 বা বেলেগ যেতিয়া পৰীক্ষা নিদিবা কিয় তোমালোকে চাব পাৰা বা তোমালোকে যদি বেলেগ ডিস্ট্ৰিক্টৰ হোৱা এটো নগা ডিস্ট্ৰিক্টৰ হয় নগা ডিস্ট্ৰিক্টৰ এটা সৰকাৰি স্কুলৰ হয় সো তোমালোকে যদি বেলেগ ডিস্ট্ৰিক্টৰ হোৱা বা বেলেগ স্কুলৰ হোৱা তোমালোকৰ যদি এতিয়াও পৰীক্ষা হোৱা নাই তেতিয়াও চাব পাৰা এখন ঠিক আছে সো তোমালোকে ভিডিওটো পোষ্ট কৰি স্ক্ৰিনশ্বট মাৰি লবা মই দেখাই দি আছো আৰু যদি উত্তৰবোৰ লাগে তোমালোকক এই ভিডিওত মই অকল প্ৰশ্নবোৰ দি আছো তোমালোকক যদি উত্তৰবোৰ লাগে তেন্তে মোক কমেন্ট কৰা উত্তৰ বুলি মই উত্তৰবোৰ দিব চেষ্টা কৰিম কাৰণ বহুত গাল ইয়াৰ পৰা কমন পৰিব তোমালোকৰ পৰীক্ষাত ঠিক আছে তোমালোকৰ স্কুলত যদি এতিয়াও সমূহীয়া পৰীক্ষা হোৱা নাই অসমীয়াৰ ক্লাস 6 ৰ তেন্তে বহুত গাল ইয়াৰ পৰা কমন পৰিব তোমালোকে সেই কাৰণে ইয়াৰ পৰা চাই যাব পাৰা এতিয়া বৰ্তমান প্ৰশ্নবোৰ চাই যোৱা কোনবা যদি উত্তৰ জানা এই প্ৰশ্নবোৰৰ উত্তৰবোৰ চাই যাবা আৰু যদি উত্তৰ লাগে মোক কমেন্ট কৰা উত্তৰ বুলি মই নিশ্চয় দিম এতিয়া যাৰ ইনষ্টাগ্ৰাম আছে মোক ইনষ্টাগ্ৰামত গৈ ফলো কৰি দিবা ডেসক্ৰিপচনত লিংক দি দিম আৰু ফলো কৰিবলে মোক ইনষ্টাগ্ৰামত ডাইৰেক্ট মেসেজ কৰিলে তোমালোকে এই পিডিএফটো পাই যাবা তোমালোক যদি পিডিএফ লাগে এই কোৱেশ্চন পেপাৰখনৰ মোক ইনষ্টাগ্ৰামত ডাইৰেক্ট মেসেজ কৰা ফলো কৰি পেলাই ফলো কৰি দিম দেই ফলো কৰি পেলাই ডাইৰেক্ট মেসেজ কৰা তেতিয়া মই দি দিম পিডিএফখন তোমালোকে এখন প্ৰশ্ন পা বহুত আইডিয়া পাব পাৰা কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব ঠিক আছে মই একদম শেষৰলৈকে দেখাই দিলো তোমালোকক সো এইখিনিলৈকে আছিল আজিৰ এই প্ৰশ্নৰ ভিডিওটো উত্তৰ লাগিলে উত্তৰ বুলি কমেন্ট কৰা মই দিব চেষ্টা কৰিম বাকি আজিৰ কাৰণে বাই